নমস্কাৰ, আপোনালোকে চাই আছে ই নিউজ এনি। ষ্টুডিঅত মই দীপালিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এটা বিশেষ খবৰ। 90 দশকৰ এটা জনপ্ৰিয় বিজ্ঞাপন MDH মাছালা। MDH মাছালাৰ স্বত্বাধিকাৰী মহাশয় ধৰমপাল আৰু তেখেত হৈছে সকলোৰে এখন চিনাকি মুখ। আৰু মহাশয় ধৰমপালৰ ইতিমধ্যে দেহাৱসান ঘটাৰ খবৰ আহি পৰিছে। আমি জনাই আছো এই মুহূৰ্তত ই নিউজ এনিৰ দৰ্শকক এই খবৰটি। MDH কোম্পানীৰ স্বত্বাধিকাৰী মহাশয় ধৰমপাল গোলাটীৰ দেহাৱসান ঘটিছে। এখন উজ্জ্বল মুখ, এখন চিনাকি মুখ MDH মাছালাৰ বিজ্ঞাপনৰ সেই বৃদ্ধগৰাকী, সেই বৃদ্ধ ব্যক্তিগৰাকীৰ পুৱা 5:38 ইহলীলা সম্বৰণ কৰা বুলি জানিব পৰা গৈছে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 98 বছৰ। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে মহাশয় ধৰমপালে। আমি জনাই আছো এই মুহূৰ্তত ই নিউজ এনি দৰ্শকক এই খবৰটি। আৰু 2019 চনত পদ্মভূষণ সন্মানেৰেও সন্মানিত হৈছিল MDH কোম্পানীৰ স্বত্বাধিকাৰীগৰাকী। মছলাৰ ৰজা বুলি জনাজাত আছিল মহাশয় গোলাটী। আমি জনাই আছো মছলাৰ সম্ৰাট বুলি কোৱা হয়। আৰু মছলাৰ যি এক বিজ্ঞাপন আছিল MDH কোম্পানীৰ বিজ্ঞাপন, MDH মাছালা কোম্পানীৰ বিজ্ঞাপন, 90 দশকৰ এটা জনপ্ৰিয় বিজ্ঞাপন, সেই বিজ্ঞাপনটোৰ কথা ক'লে, MDH মাছালাৰ কথা ক'লে মনলৈ আহে এগৰাকী বৃদ্ধ ব্যক্তিৰ মুখ, এখন উজ্জ্বল মুখ। আৰু সেই ব্যক্তিগৰাকী হৈছে MDH কোম্পানীৰ স্বত্বাধিকাৰী মহাশয় ধৰমপাল গোলাটী। আৰু আজি পুৱা 5:38 শেষ নিশ্বাস ত্যাগ কৰে বৃদ্ধগৰাকীয়ে, সেই ব্যক্তিগৰাকীয়ে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 98 বছৰ। আৰু হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে মহাশয় ধৰমপাল গোলাটীয়ে। 1923 চনৰ 27 মাৰ্চত জন্মগ্ৰহণ কৰিছিল। আৰু দাদজী বুলি কোৱা হৈছিল মহাশয় ধৰমপাল গোলাটীক। আৰু পদ্মভূষণ বঁটাৰে, পদ্মভূষণ সন্মানেৰে সন্মানিত কৰা হৈছিল মহাশয় ধৰমপাল গোলাটীক। এটা ৰঙা পাগুৰিৰে এখন উজ্জ্বল মুখ, সেই মুখখন সকলোৰে পৰিচিত। MDH কোম্পানীৰ যি জনপ্ৰিয় বিজ্ঞাপন, মছলা সম্ৰাট হিচাপে পৰিচিত সেই ব্যক্তিগৰাকী আৰু নাই। 98 বছৰ বয়সত মৃত্যুক আঁকোৱালি লৈছে, আজি পুৱা 5:38 ইহলীলা সম্বৰণ কৰিছে MDH মহাশিয়ান দি হাতী প্ৰাইভেট লিমিটেডৰ স্বত্বাধিকাৰী আৰু CEO আছিল। আৰু এয়া হৈছে এটা ভাৰতীয় মছলা কোম্পানী। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 97 বছৰ 8 মাহ, অৰ্থাৎ 98 বছৰ। আমি জনাই আছো এই খবৰটি এক দুখ খবৰ। আমি পুনৰবাৰ জনাইছো, দিল্লীত কাৰোলবাগত এখন মছলাৰ দোকান খুলিছিল প্ৰথমতে এই ব্যক্তিগৰাকীয়ে, মহাশয় ধৰমপাল গোলাটীয়ে। প্ৰথমে এখন দিল্লীৰ কাৰোলবাগত মছলাৰ এখন দোকান খুলিছিল। আৰু 1953 চনত চান্দনী চকত দ্বিতীয়খন দোকান ভাড়ালৈ লৈছিল। আৰু 1959 চনত এই মহাশয় দি হাতীৰ নিৰ্মাণ ইউনিটটি গঠন কৰা হৈছিল, যাক সকলোৱে জানে MDH কোম্পানী বুলি, MDH মাছালা, যি এক জনপ্ৰিয় বিজ্ঞাপন আছিল আৰু সকলোৰে এক পৰিচিত বিজ্ঞাপন। এই বিজ্ঞাপনটোৰ কথা ক'লে, MDH মাছালাৰ কথা ক'লে, মছলাৰ সম্ৰাটৰ কথা ক'লে মনলৈ আহে সেই উজ্জ্বল মুখৰ বৃদ্ধ ব্যক্তিগৰাকীৰ ছবি। আৰু সেই ব্যক্তিগৰাকী এতিয়া আমাৰ মাজত নাই, দেহাৱসান ঘটিছে তেখেতৰ। আজি পুৱা 5:38 শেষ নিশ্বাস ত্যাগ কৰে মহাশয় ধৰমপাল গোলাটীয়ে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 97 বছৰ 8 মাহ, অৰ্থাৎ 98 বছৰ। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে এই ব্যক্তিগৰাকীয়ে। 2019 চনত পদ্মভূষণ সন্মানেৰে সন্মানিত হৈছিল মহাশয় ধৰমপাল গোলাটী। সমগ্ৰ দেশবাসীৰ বাবে এয়া এক দুখ খবৰ। 2020টো সঁচাকৈ অভিশপ্ত, এজনৰ পিছত এজনকৈ লোকৰ মৃত্যু হোৱা পৰিলক্ষিত হৈছে, আমি হেৰুৱাবলগীয়া হৈছে। আৰু এইবাৰ MDH কোম্পানীৰ স্বত্বাধিকাৰী তথা MDH মছলাৰ সম্ৰাট মহাশয় ধৰমপাল গোলাটীৰ 98 বছৰ বয়সত দেহাৱসান ঘটিছে।